স্বাগতম জানাইছো প্রাইডিস আসামৰ অন্য এটা ভিডিঅলৈ। এটা গান, এটা ৰেপ সং বিগত কেইটামান দিনত সাংঘাতিক ধৰণে জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হৈছে গানটোৱে। ইতিমধ্যে গানটো ইউটিউবত 2 মিলিয়ন ভিউজ অতিক্ৰম কৰাৰ দিশে আগবাঢ়িছে। গানটোৰ শীৰ্ষক হৈছে আমি তো সৰু মানুহ সৰু হৈ থাকিম। এই গানটোৰ আঁৰৰ কণ্ঠশিল্পীগৰাকী তথা উদীয়মান ৰেপাৰগৰাকী হৈছে কুলদীপ শইকীয়া। কুলদীপ শইকীয়াৰ ঘৰ উত্তৰ লখিমপুৰত। বৰ্তমান তেওঁ বিশ্বনাথ কলেজ অফ এগ্ৰিকালচাৰত BSc অধ্যয়ন কৰি আছে। সংগীতৰ কোনো আনুষ্ঠানিক শিক্ষাও নাছিল কুলদীপৰ। হিন্দী ভাষাৰ ৰেপ চঙৰ পৰাই তেওঁ অনুপ্ৰাণিত হৈছিল। ডিভাইন আৰু সৌৰভ আচাৰ্য তেওঁৰ প্ৰিয় হিন্দী ৰেপাৰ। সৰু মানুহ এই শীৰ্ষক গীতটি খুব কম দিনৰ ভিতৰতে ভাইৰেল হৈ পৰে ছ'চিয়েল মিডিয়াযোগে। চৰ্চা হয় কুলদীপক লৈও। গানটো তেওঁ নিজে লিখাৰ লগতে সুৰ কৰিছে। ভিডিঅ' এডিটিং, কেমেৰা, মিউজিক এইবোৰৰ ক্ষেত্ৰত তেওঁক লগৰ বন্ধুৱে সহায় কৰিছে। সৰু মানুহ এই গীতটোৰ পূৰ্বেও তেওঁ কেইবাটাও ৰেপ চং নিজে প্ৰস্তুত কৰি উলিয়াইছে। তাৰ ভিতৰত বিৱৰণী, প্ৰশ্ন, সমাজ, দেখাক দেখি জনপ্ৰিয় হৈছে। কোনো অশ্লীল শব্দ প্ৰয়োগ নকৰাকৈও ৰেপ সংগীতক যে মানুহৰ মাজলৈ লৈ যাব পাৰি, ৰেপ সংগীতক যে মানুহৰ মাজত জনপ্ৰিয় কৰি তুলিব পাৰি, তাৰে অন্যতম উদাহৰণ হৈছে কুলদীপৰ এই সৃষ্টিৰাজি। ই জনপ্ৰিয় হিপ হপাৰ তথা উদীয়মান ৰেপাৰগৰাকীয়ে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ লগতো এটি গীতত কণ্ঠনি কৰাইছিল। নীলোৎপল বৰাই সংগীতেৰে সজোৱা অ জীৱন শীৰ্ষক গীতটিত দুয়ো একেলগে কণ্ঠনি কৰায়। অ জীৱন শীৰ্ষক গীতটিত জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ, ৰেপাৰ কুলদীপ শইকীয়া আৰু লগতে অভিনেতা কমলোচন ডেকাই অভিনয় কৰিছিল। অ জীৱন এই শীৰ্ষক গীতটোৰ পিছতে কুলদীপৰ ৰেপ চং সৰু মানুহ গীতটোৱে বিশেষ চৰ্চা লাভ কৰে। অসমৰ ৰেপ সংগীতক কুলদীপে আৰু আগুৱাই লৈ যাওক তাৰে কামনা কৰিলোঁ।